এটা সময় নিশ্চয় আহিব তুমি আৰু অনুভৱবোৰৰ সৈতে যুঁজি থাকিবলগীয়া নহ'ব। অলপ সময় লাগিব, কিন্তু বিষাদগ্ৰস্ত নিশাবোৰে তোমাক মুক্তি দিব। এটা সময় নিশ্চয় আহিব, এটা সময় আহিব তেওঁৰ সৈতে জোকালে তোমাৰ মুখত হাঁহি নোলাব, গাল দুখন লাজত ৰঙা পৰি নাযাব, ভাল লগা বতাহ ছাতিও গাত নালাগিব। এটা সময় নিশ্চয় আহিব, হেডফোনত শুনি থকা ৰোমান্টিক গানবোৰ ফুল চাউণ্ডত শুনিলেও ওপৰেদি পাৰ হৈ যাব, হৃদয় চুই নাযাব। ৰোমান্টিক চিনেমাৰ পৰা এলাৰ্জি হ'ব, ৰঙীন পৃথিৱীখন ধূসৰ হৈ পৰিব, কিন্তু তোমাৰো চুপনি বন্ধ হৈ যাব। এটা সময় নিশ্চয় আহিব, তেওঁ পিন কৰি থোৱা চাটটো অন কৰি চাবলৈ মন নোযোৱা হ'ব, কাৰণ ৰেড হাৰ্ট দি ছেভ কৰি ৰখা নাম্বাৰটো বেলেগকৈ ছেভ কৰা হ'ব। অনলাইন দেখিলেও মেছেজ কৰিবলৈ সাহস নোহোৱা হ'ব। এটা সময় নিশ্চয় আহিব, হৃদয়ে কান্দি কান্দি ভাগৰি পৰিব, ডায়েৰীৰ পৃষ্ঠাবোৰৰ পৰা মনোযোগ আঁতৰি আহিব, সত্যতাৰ পৰা পলাই নে ব্যস্ত ৰখাৰ অজুহাতত তেওঁৰ সৈতে দেখা সপোনবোৰক কবৰ দি দিয়া হ'ব। জীৱনৰ ভাটি বেলালৈকে একেলগে কটাম বুলি ভবা পাগলামিবোৰৰ সমাপ্তি ঘটিব, সকলো উকা উকা হৈ পৰিব। কিমান কান্দিবা আৰু, এদিনটো পাহৰি যাবই লাগিব। এটা সময় নিশ্চয় আহিব, তুমি সলনি হ'বই লাগিব।